ফুলকবি আমাৰ অসমৰ এটা বহুত পুষ্টিকৰ শীতকালীন পাচলি। শীতকালত আমাৰ যিবোৰ ভিটামিনৰ প্ৰয়োজন হয়, যেনে ভিটামিন চি, ভিটামিন ডি, এইবোৰ পূৰণ কৰাত সহায় কৰে ফুলকবিয়ে। অকল এয়াই নহয়, ফুলকবিত আৰু বহুতো পুষ্টিগুণ আছে যি আমাৰ স্বাস্থ্য ভালে ৰাখে। ইয়াত প্ৰচুৰ পৰিমাণৰ পানী আৰু ছালফাৰ আছে যি আমাৰ স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী। তো শীতকালত এই পাচলিটো আমাৰ প্ৰায় সকলোৰেই বহুত প্ৰিয় পাচলি। তো শীতকালত ডেইলি ফুলকবি খাব কিন্তু ইয়াৰ উপকাৰিতাৰ কথা নাজানিব সেইটো বাৰু কেনেকৈ হ'ব? তো বলক জানি লওঁ ফুলকবি খালে আমাৰ শৰীৰৰ কি কি উপকাৰ হয়। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক, আৰু পিছত যদি ভিডিঅ'টো চাই বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লগতে থকা ঘণ্টাটো দবাই ৰাখিব যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি সহজতে পাব পাৰে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নাম্বাৰ ওৱান, ফুলকবি আমাৰ শৰীৰৰ বিভিন্ন পুষ্টিৰ অভাৱ দূৰ কৰে। ফুলকবি হ'ল খনিজ পদাৰ্থ আৰু ভিটামিনৰ অন্যতম উৎস। শীতকালৰ এই পাচলিত প্ৰচুৰ পৰিমাণৰ প্ৰটিন, নিয়াচিন, থিয়ামিন, ৰাইবোফ্লবিন, ফলেট, পটেছিয়াম, মেংগানিজ, মেগনেছিয়াম, ফসফরাস, ফাইবাৰ, ভিটামিন চি, কে, বি ছিক্স ইত্যাদি থাকে যি আমাৰ শৰীৰৰ বিভিন্ন পুষ্টিৰ অভাৱ পূৰণ কৰে। নাম্বাৰ টু, হজম শক্তিৰ উন্নতি ঘটায়। ফুলকবি মানুহৰ হজমত সহায় কৰে। ফুলকবিত ফাইবাৰ থাকে যিয়ে হজমত সহায় কৰে। নাম্বাৰ থ্ৰী, দাঁত আৰু হাড় শক্তিশালী কৰে। ফুলকবিত আছে কেলছিয়াম আৰু ফ্লোৰাইড যি দাঁত আৰু মাৰিৰ কাৰণে বহুত উপকাৰী। ইয়াত থকা কেলছিয়ামে দাঁত আৰু হাড়ক মজবুত ৰাখে। নাম্বাৰ ফ'ৰ, কেঞ্চাৰ প্ৰতিৰোধ কৰে। জটিল ৰোগ কেঞ্চাৰ প্ৰতিৰোধ কৰাত সহায় কৰে ফুলকবিয়ে। এই পাচলিত আছে ছালফাৰ পেন যি কেঞ্চাৰ কোষৰ সৃষ্টি হ'বলৈ নিদিয়ে আৰু টিউমাৰক ডাঙৰ হ'ব নিদিয়ে। স্তন কেঞ্চাৰ, কোলন আৰু মূত্ৰথলীৰ কেঞ্চাৰ জীৱাণুক ধ্বংস কৰে ফুলকবিয়ে। নাম্বাৰ ফাইভ, হৃদযন্ত্ৰৰ কাৰণেও বহুত উপকাৰী। যাৰ বাবে হৃদৰোগ হয় ফুলকবিয়ে সেইবোৰক বাঢ়িবলৈ নিদিয়ে। ফুলকবিত যি ছালফাৰ পেন আছে সেইটোৱে হৃদৰোগৰ বিৰুদ্ধে যুঁজি হৃদৰোগ প্ৰতিৰোধ কৰাত সহায় কৰে। নাম্বাৰ ছিক্স, ওজন কমায়। বিভিন্ন গৱেষণাত দেখা গৈছে ফুলকবিয়ে মস্তিষ্ক ভালে ৰাখে আৰু লগতে ওজন কমোৱাত সহায় কৰে। নাম্বাৰ ছেভেন, কলেষ্ট্ৰল কমায়। ফুলকবিত প্ৰচুৰ পৰিমাণৰ ফাইবাৰ আছে যি শৰীৰৰ কলেষ্ট্ৰলৰ মাত্ৰা ঠিক ৰখাত সহায় কৰে। নাম্বাৰ এইট, চুলি আৰু ছালৰ কাৰণেও উপকাৰী। ফুলকবিত কেলৰি কম পৰিমাণৰ থাকে কিন্তু উচ্চ মাত্ৰাত ফাইবাৰ থাকে যিয়ে চুলি ভালে ৰাখে, ছালৰ সংক্ৰমণ ভালে ৰখাতো সহায় কৰে। নাম্বাৰ নাইন, ফুলকবিত প্ৰচুৰ পৰিমাণৰ আইৰণ থাকে যি ৰক্ত তৈয়াৰ কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। গৰ্ভৱতী মাতৃ অতিৰিক্ত শাৰীৰিক পৰিশ্ৰম কৰিলে বহুত আইৰণৰ প্ৰয়োজন হয়। তো গৰ্ভৱতী মহিলাৰ বাবেও ফুলকবি বহুত উপকাৰী। নাম্বাৰ টেন, ৰোগ প্ৰতিৰোধ কৰে। ফুলকবিত বিভিন্ন ধৰণৰ ভিটামিন, ভিটামিন বি, চি, কে ইত্যাদি থাকে যিয়ে শীতৰ চৰ্দি, কাহ, জ্বৰ, নাক বন্ধ হোৱা, ডিঙিৰ বিষ ইত্যাদি দূৰ কৰাত সহায় কৰে। নাম্বাৰ ইলেভেন, ৰক্তচাপ নিয়ন্ত্ৰণ কৰে। যিসকলৰ উচ্চ ৰক্তচাপ বা হাই প্ৰেছাৰ বা ডায়েবেটিছ আছে তেওঁলোকে বিনা দ্বিধাই খাদ্য তালিকাত ফুলকবি ৰাখিব পাৰে। তো বন্ধুসকল, আজিলৈ ইমানেই। লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ সুস্থ থাকক।